বিশাল বাহু। নমস্কাৰ প্ৰিয় বন্ধুসকল, মই অনুপম সংজ্ঞা শোণিতপুৰৰ সাংস্কৃতিক নগৰী নৈসৰ্গিক টকলা পাহাৰত উপস্থিত আছোঁ, যাৰ ৰঙা মাটিৰ কথাই প্ৰত্নতাত্ত্বিক যুগৰ সমল যোগায়, যাৰ প্ৰতিটো ৰহস্যই হৰিহৰ উষা অনিৰুদ্ধৰ মিলনৰ সাকু গঢ়ায়। এনে গুৰুত্বৰ মুহূৰ্তত মই আপোনালোকক এই বিশাল নৈসৰ্গিক এটা কবিতা কৰিম। চোৱাচোন সেউজীয়াৰ মায়া, ভৰাৰ সুগন্ধিত ফুলি থাকে ৰদালিৰ কবিতা। তুমি বুকুৰে সৰকা নিহাৰিকা, তুমি বুকুৰে সৰকা নিহাৰিকা, নে ঈশ্বৰৰ আঙুলিত ফুলে তৰা ফুলৰ প্ৰভাত। কেনেকৈ দেখোঁ যে শুনো গুণগুণাই বজা জুনুকা, এই বিশাল সৰকি বহয়া মায়াৰ যৌৱন, পক্ষীৰ কণ্ঠত সৰা সোণালী মুকুতা। কেনেকৈ লিখোঁ সেইটি ভতিমা উশাহৰ চন্দত কাচলি প্ৰাণ, কোনে আকেই ৰসাল মেঘৰ লাজ, তজু চৰণত ভাতো নিচুকনি গান। চোৱাচোন সেউজীয়াৰ মায়া। ভাল লগা এটা পৰিৱেশ মোৰ সৈতে পদুম দা। যি নৈসৰ্গিক, এই নৈসৰ্গিক এক আৱেগৰ নৈসৰ্গিক ঐতিহ্যমণ্ডিত টকলা পাহাৰ, হিষ্টৰিক অফ প্ৰাইড অফ ইণ্ডিয়া, অসম। আৰু কাষত আছে বুঢ়া লুইতৰ বিশাল বাহু, এইখন বুঢ়া লুইত। আৰু ইয়াৰ কাষে কাষে অসমৰ সাতামপুৰীয়া সংস্কৃতি। এইটো যে বহুত মজা লাগিছে দেই, এই যে সুন্দৰ নৈসৰ্গিক। দেখিছে ৰঙা মাটি মানে হে, ৰ'দ গৈ গৈ ধলি পৰা সূৰ্য, ৰাতিৰ অন্তৰীক্ষণ হতাশ গ'লে কাপুৰুষৰ তৰোৱালত ৰাজ্য। মই কবি সীমিত মোৰ সামৰ্থ্য, হিৰুদা কবিতা। ইমান নিঃশব্দ নিজান ন? চাওকচোন, আপুনি হেৰিত নগ'লেও হ'ব, কি সৰোবৰ যে মানস সৰোবৰ, সেই নীলা বিচাৰি যাব নালাগে। এয়া হ'ল লুইতৰ আকাশ আৰু সুধাকণ্ঠ।